আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো একদম বিন্দাস আৰু হ্যাপি আছো। ভাবিছো আজি বহুত দিন একো বনোৱা হোৱা নাই, আজি ভাবিছো অকনমান কিবা এটা বনাও মোৰ স্পেশাল তো সজিনা আৰু আলু আজি একদম মোৰ ষ্টাইলত বনাই দেখুৱাম। গতিকে অকনো দেৰি নকৰো আৰু আমি এতিয়া বনাবলৈ আৰম্ভ কৰো। তেনেহলে আহকচোন আপোনালোকে মোৰ লগত। আহি দিলৈছো তেল আৰু ইয়াতে মই আদা নহৰু আদা দিয়া নাই, পিয়াজ জলকীয়া আৰু নহৰু এনেকৈ পেষ্ট বনাই লৈছো। পিয়াজ এটা দিছো, নহৰু এটা দিছো, জলকীয়া তিনটা দিছো আৰু ইয়াতে মই এতিয়া সৰিয়হ নিদিও। মছলাখিনি গোটেই ভাজ খাব নালাগে। এতিয়া মই ইয়াতে সজিনাখিনি দি দিছো। এতিয়া ইয়াৰে মই আলু কেইডোখৰমান ভাঙি দিম। সজিনাৰ চৰচৰিখনত মই বেলেগ ব্যৱহাৰ নকৰো, অকল জিৰা পাউডাৰ অকণমান ব্যৱহাৰ কৰিম। ইয়াক ৰঙা হালধীয়া নীলা নবনাও, কাৰণ ই সেউজীয়া বস্তু আৰু সেউজীয়া হিচাপে খাই ইয়াক ভাল লাগিব আৰু ইয়াৰ যিটো পৌষ্টিক গুণ সেইখিনিও পোৱা যাব। গতিকে ইয়াক আৰু বেলেগ কালাৰ মই নবনাওঁ আৰু বেলেগ মা মছলা ইউজ নকৰোঁ। প্ৰায় হবৰ হৈছে এইখিনি। তাৰ আগতে নিমখ অকণ টেষ্ট কৰি চাম হৈছেনে নাই। এই মেথডটো ইউজ কৰে নে আপোনালোকে? মই কিন্তু কৰোঁ, কোনোবাই গালি পাৰিলেও পাৰক, নালাগে নিমখ দিবলৈ, হৈ গৈছে। আৰু আমাৰ একদম ঘৰুৱাভাৱে বনোৱা সজিনাৰ চৰচৰি একদম ৰেডি। এতিয়া খাবহে লাগে আৰু। সকলোকে গুড ইভিনিং জনাইছোঁ। আৰু বহুদিনৰ পৰা পৰি আছিলে বৰা চাউল, ভাবিলোঁ যিহেতু বৰষুণৰ বতৰ অকণমান বৰা চাউলৰ জলপান বনাওঁ। তো তাৰ কাৰণে ভাটিবেলা চাহৰ লগত বৰা চাউলৰ জলপানেই খোৱা যাব। তো ইয়াতে মই দিছোঁ কুকাৰত, প্ৰথমতে বৰা চাউলখিনি ধুই লৈছোঁ। তাৰপিছত ইয়াতে দিছোঁ কাজু, খিচমিচ, ইলাইচি, তাৰপিছত তেজপাত, এইবিলাক সকলোবোৰ দিছোঁ। দি কিনে এতিয়া কুকাৰত পানী দিম আৰু অকণমান চেনিও দিছোঁ, অকণমান নিমখো দিছোঁ যাতে কম্বিনেশ্যনটো ভাল হয়। আৰু গোটেইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি মই কুকাৰত পানী দি 3টা হুইচেল আহিবলৈ দিম আৰু আমাৰ বৰা চাউলৰ জলপান একদম ৰেডি হৈ যাব। আৰু এয়া আমাৰ বৰা চাউলৰ জলপান ৰেডি হৈ গ'ল। মই ধুনীয়াকৈ কাঁহৰ বাতি এটাত বাঢ়ি দিছোঁ আৰু লগত দিছোঁ অকণমান গাখীৰ, অকণমান ক্ৰীম আৰু চেনি দিয়াই আছিলে আগতে, চেনিৰ প্ৰয়োজন নাই। আৰু একদম খাবলৈ বহুত টেষ্টি আছিলে, আপোনালোকে খাবচোন। এয়া আপোনালোকলৈ।
বহুত টেষ্টি হৈছে ব্ৰেকফাষ্টত খাব পাৰি আৰু ইহঁতকেইটা চব লাইন পাতি বহিছে খাবানে এয়া চাওক এয়া মেনো খাবা বৰা চাউলৰ জলপান খাই আজিৰ এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ যদিহে আপোনালোকে ভিডিঅ'সমূহ চাই ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব অৱশ্যে কৰিব আৰু যদি ভিডিঅ'সমূহ চাই ভাল পাইছে লাইক এটা অৱশ্যে কৰিব তো আকৌ এটি নতুন ভ্লগত আপোনালোকক লগ পোৱাৰ কামনাৰে আজিলৈ বিদায় লৈছোঁ সকলোৱে ভালে কুশলে থাকিব লাভ ইউ টেক কেয়াৰ বাই বাই